নমস্কাৰ মই হিদায়ত আলী ৰোল নম্বৰ 1810 1983 বেটছৰ লুইট হাউছৰ পৰা বৰ্তমান মই আমেৰিকা যুক্তৰাষ্ট্ৰৰ কেলিফৰ্ণিয়া ৰাজ্যৰ চিলিকন ভেলীত ছফ্টৱেৰ ইঞ্জিনিয়াৰ হিচাপে যোৱা 23 বছৰ কাম কৰি আছোঁ মই নিজকে ভাগ্যৱান বুলি ভাবোঁ মই সৈনিক স্কুলত শিক্ষা গ্ৰহণ কৰিবলৈ সুযোগ পাইছোঁ সৈনিক স্কুলৰ কোৱালিটি একাডেমিক মেণ্টেল ফিজিকেল আৰু ডিচিপ্লিনৰ যি শিক্ষা সেই শিক্ষাৰ বাবে মই 51 বছৰত পৃথিৱীৰ সৰ্বোচ্চ শিখৰ মাউণ্ট এভাৰেষ্ট লগতে 6খন মহাদেশৰ 6টা ওখ শিখৰত আৰোহণ কৰিবলৈ সক্ষম হৈছিলোঁ আমাৰ এক্স ষ্টুডেণ্টৰ সন্থা সৈনিক স্কুল গোৱালপাৰা অল বয়জ এছ'চিয়েশ্যনৰ ৰূপালী জয়ন্তীৰ বাৰ্ষিক অধিৱেশন উপলক্ষে অক্টোবৰ 29 ৰাতিপুৱা 5 বজাত গুৱাহাটী খানাপাৰা ভেটেনেৰী ফিল্ডত BDS চাদ্যম হাফ মাৰাথন আৰু 5K ৰাণৰ আয়োজন কৰা হৈছে এই ইভেণ্টত ৰিফ্ৰেছমেণ্ট থাকিব লগতে 2 লাখ টকাৰ প্ৰাইজ মানিও থাকিব অন বিহাফ অফ সৈনিক স্কুল গোৱালপাৰা অল বয়জ এছ'চিয়েশ্যন মই আপোনাক আপোনাৰ পৰিয়াল আৰু বন্ধু বান্ধৱক আমন্ত্ৰণ কৰিছোঁ আপোনালোকে আহক আহি পেলাই এই অনুষ্ঠানটি উপভোগ কৰক লগতে মই সৈনিক স্কুল গোৱালপাৰা অল বয়জ এছ'চিয়েশ্যনক অনেক ধন্যবাদ দিছোঁ তেওঁলোকে আমাক এটা সুবিধা দিছে আমাৰ ডে টু ডে লাইফৰ পৰা অলপ আঁতৰি বন্ধু বান্ধৱ আৰু পৰিয়ালৰ সৈতে এটা কোৱালিটি টাইম স্পেণ্ড কৰিবৰ কাৰণে লং লিভ সৈনিক স্কুল গোৱালপাৰা জয় আই অসম